সীমা সমস্যা সমাধানৰ বাবে গুৱাহাটীত মেঘালয় চৰকাৰৰ প্ৰতিনিধিৰ দল। দলটোৰ নেতৃত্বত মেঘালয়ৰ উপমুখ্যমন্ত্ৰী প্ৰেষ্টেন টিনচং। অসম মেঘালয়ৰ বিবদমান এলেকা পৰিদৰ্শন দলটোৰ বিবদমান এলেকা পৰিদৰ্শন অসম চৰকাৰৰ প্ৰতিনিধিৰ দলৰো। দলটোৰ নেতৃত্বত মন্ত্ৰী পীযুষ হাজৰিকা। দলত আছে বিধায়ক অতুল বৰা, উপায়ুক্ত বিশ্বজিৎ পেগু। অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী ক্ৰমে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কনৰাড চাংমাৰ মাজত হোৱা আলোচনাৰ সিদ্ধান্ত মৰ্মেই সীমা সমস্যা সমাধানৰ উদ্দেশ্যে শনিবাৰে দিছপুৰ সমষ্টিৰ অন্তৰ্গত বিবদমান এলেকা পৰিদৰ্শন কৰে উভয় ৰাজ্য চৰকাৰৰ প্ৰতিনিধিৰ দলে। কইনাধৰা, পাটৰকুচি, পিলিংকাটা আৰু গণেশ নগৰত উপস্থিত হৈ সমস্যাৰ চৰজমিন অধ্যয়ন দুয়োটা দলৰ। বিবদমান এলেকালৈ গৈ ৰাইজৰ মতামত গ্ৰহণ কৰিলে প্ৰতিনিধিৰ দল দুটাই। ইয়াৰ মাজতেই সৃষ্টি হল হুলস্থুলীয়া পৰিস্থিতিৰ। বিবদমান এলেকাত বসবাস কৰা লোকৰ মাজত চলিল তীব্ৰ বাকবিতণ্ডা। কোনোৱে যদি থাকিব বিচাৰে অসমত, কোনোৱে আকৌ বিবদমান এলেকা মেঘালয় বুলি দাবী কৰে। মূলত এয়া অসম, এইখন আমাৰ অসম। বিবদমান এলেকা মেঘালয় বুলি দাবী কৰা একাংশই আকৌ প্ৰতিনিধিৰ দলটো দেখি ক্ষুণ্ণ হৈ পৰিল, লিপ্ত হল বাকবিতণ্ডাত। অৱশ্যে সীমা সমস্যাৰ শান্তিপূৰ্ণ তথা স্থায়ী সমাধান বিচাৰিলে স্থানীয় উভয় পক্ষৰ ৰাইজে লক্ষণীয়ভাৱে বিবদমান অঞ্চলটোৰ বাসিন্দাই দুয়োখন চৰকাৰৰ পৰাই সা সুবিধা লাভ কৰিছে। অসম চৰকাৰে যদি ৰেচন কাৰ্ড, বিদ্যুৎ সংযোগ দিছে, মেঘালয় চৰকাৰে নিৰ্মাণ কৰিছে বাট পথ, চৰকাৰী বিদ্যালয়। আনহাতে কোনোৱে যদি ভোট দিছে অসমত, আন কোনোৱে দিছে মেঘালয়ত। এনে জটিলতাৰ মাজতো শান্তিপূৰ্ণভাৱে সীমা বিবাদ মীমাংসাৰ বাবে আগবাঢ়ি আহিল উভয় ৰাজ্যৰ চৰকাৰ। বিবাদৰ সমগ্ৰ বিষয় চৰজমিন অধ্যয়ন কৰি দুয়োটা দলে নিজ নিজ ৰাজ্যৰ মুখ্যমন্ত্ৰীক দাখিল কৰিব প্ৰতিবেদন। প্ৰতিবেদনৰ ভিত্তিত মুখ্যমন্ত্ৰী পৰ্যায়ত আলোচনা কৰি লোৱা হ'ব সিদ্ধান্ত। Because this decision was taken by both the chief minister, Meghala and Assam, so therefore both of us, we are here just to physically see and then ultimately the report will be given to the highest authority, means chief minister of Assam and chief minister of Meghala. Kunu podhe ami khonghatot jabo nukhuju kotike dui goraki mukhyamantri sanmaniya dr Himant Biswa Sarma aru sanmaniya কনৰাড চাংমা ডাঙৰীয়াই যি এটা সিদ্ধান্ত লৈছে যে আমি যি অঞ্চলসমূহত আমি অলপ অলপহে গণ্ডগোল, বহুত বেছি গণ্ডগোল নাই, তাত আমি গৈ পেলাই মানুহখিনিৰ মনৰ বুজ লৈ। যি হলেও অসম আৰু মেঘালয় চৰকাৰৰ এনে পদক্ষেপে এতিয়া দুয়োখন ৰাজ্যৰ দীৰ্ঘদিনীয়া সীমা সমস্যা সমাধানৰ পথ প্ৰশস্ত কৰিলে। হিৰুল হকৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।